নমস্কার এই মুহূর্তে তাহি পড়িছে আজি দুপৰিয়াৰ বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ আজি হৈছে 13 এপ্ৰিল অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে আৰু এই ধৰণৰ খবৰসমূহ নিতু চাবৰ কাৰণে চেনেলটো সাবস্ক্রাইব কৰি ভিডিঅটোত এটা কৈ লাইক কৰি দিব তেন্তে আহক দৰ্শকসকল আজি দুপৰিয়াৰ খবৰ কেইটা আৰম্ভ কৰো এই মুহূৰ্তত জনাবলৈ লৈছো আজিৰ প্ৰথম খবৰটো হৈছে গুৱাহাটী জিএমচিএইচৰ পৰা নিৰুদ্দেশ হৈ পৰিছে সাতমহীয়া এটা দেৱশিশু নিৰুদ্দেশ হাজুৰ কলিতাকুচিৰ এটি দেৱশিশু আৰু কলিতাকুচিৰ নৱকলিতা আৰু বিজু কলিতাৰ সাতমহীয়া সন্তান নিৰুদ্দেশ হৈছে দৰ্শকসকল পুৱা 4 বজাৰ পৰা নিৰুদ্দেশ হৈছে প্ৰিয়ম কলিতা ঘটনা সন্দৰ্ভত ভঙ্গাকল আৰক্ষীক এজাহাৰ দাখিল কৰে পীৰ্তিমাৰ্তিয়ে দৰ্শকসকল এই মুহূৰ্তত জনাবলৈ লৈছো গুৱাহাটী জিএমচিএইচৰ পৰা নিৰুদ্দেশ হৈ পৰিছে সাতমহীয়া এটা দেৱশিশু দৰ্শকসকল আজিৰ পৰৱৰ্তী খবৰটো হৈছে আপোনালোকৰ বাবে এটা ইণ্টাৰেষ্টিং খবৰ এটা সুখবৰ আপোনালোকে প্লেয়াৰ স্পুট নামৰ এটা এপছ আছে এই এপটো ডাউনলোড কৰি বহু টকা উপাৰ্জন কৰিব পাৰিব আৰু বৰ্তমান সময়ত আই পি এল গেম চলি আছে এই আই পি এলৰ শুভকণত বা আই পি এল চলি আছে তাত ওৱান কৰোৰ মানুহে এই এপটো ডাউনলোড কৰিছে আৰু এপটোত প্লেয়াৰ স্পুট এপটোত 15+ লুডু স্নেক এণ্ড লিডাৰ্ছ কল ব্ৰেক ইত্যাদি ধৰণৰ আপোনালোকে এপছ পাব তাত খেলিব পাৰিব আৰু 50 অৰ্থাৎ 50 লাখ মানুহে তাত হেৰি কৰি আছে আৰু দৰ্শকসকল আপ টু 10 কৰোৰ উইনিং এণ্ড নিউ ডিফাৰেণ্ট অফাৰ এভৰি ডে প্ৰতিদিনে আপোনালোকে লাভ কৰিব 10 কৰোৰ মানুহে লাভ কৰি আছে আৰু ই যে উইড্ৰেল KYC তাত দিয়া আছে 1 কৰোৰ ইউজাৰ কৰিব পাৰিব আৰু দৰ্শকসকল এভাইলেবল আছে iOS এণ্ড এণ্ড্ৰইড মোবাইলত আৰু লগতে ৰেফাৰ এণ্ড আৰ্ণ কৰিও টকা উপাৰ্জন কৰিব পাৰিব প্লেয়াৰ স্পুটৰ জৰিয়তে গতিকে আপোনালোকে লিংক দিয়া আছে ডেস্ক্ৰিপশ্যনত বা পিন বক্সত আপোনালোকে তাৰ পৰা ডাউনলোড কৰক আৰু এতিয়াই লাভালাভ লাভ কৰক আজি দুপৰীয়াৰ পৰৱৰ্তী খবৰটো হৈছে ৰাজ্যত পুনৰ সংগঠিত হৈছে এনকাউণ্টাৰৰ ঘটনা এইবাৰ চিপাদাৰত খানুৱাটাৰিত নিশা সংগঠিত হৈছে এনকাউণ্টাৰৰ এজন দুৰ্ধৰ্ষ ডকাইতক নিহত হোৱাৰ খবৰ আহি পৰিছে আৰক্ষী এনকাউণ্টাৰত ধৰাশায়ী হোৱা দুৰ্ধৰ্ষ ডকাইতজনক তাইজুদ্দিন আহমেদ বুলি চিনাক্ত কৰা হৈছে আৰু পল্টন বজাৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰা তাইজুদ্দিনৰ বাসগৃহত ধন টকাৰ কথা জানিব পাৰি আৰক্ষীয়ে তাইজুদ্দিনক লগত লৈ ঘৰলৈ তালাচী কৰিবলৈ আহিছিল আজিৰ পৰৱৰ্তী খবৰটো হৈছে আপোনালোকৰ বাবে এটা জানিবলগীয়া খবৰ দৰ্শকসকল সপ্তাহত দুদিন চলাচল কৰিব বিমান ফাঁচিঘাটৰ পৰা ডিব্ৰুগড় লীলাবাৰী গুৱাহাটী আৰু গুৱাহাটীলৈ আৰম্ভ হ'ব বিমান সেৱা এই মুহূৰ্তত জনাবলৈ লৈছো সপ্তাহত দুদিন চলাচল কৰিব বিমান ফাঁচিঘাটৰ পৰা ডিব্ৰুগড় লীলাবাৰী গুৱাহাটীলৈ আৰম্ভ হ'ব নতুন বিমান